মনে মনে থাক, খং উঠিছে, আৰু খং দেখুৱাই দিয়া আকৌ, খং ক'ত থাকে, খং ক'ত থাকে, ক'ত থাকে খং দেখুৱাই দিয়া, খংটো ক'ত থাকে, অকলে অকলে ৰুমতে আৰু অকলে খেলি থাকে, খং দেখুৱাই দিয়ক, খং খংটো দেখুৱাই দিওঁ নিজে, এই নাপায় নাপায়, বেয়া কাম বেয়া কাম বেয়া কাম, খংটো দেখুৱাই দিয়া, বেয়া কথা বেটা, অ' নাই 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 নাই, জনী জনীটো গাই শুনাই দিয়া, জনী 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 জনী, এই আছো ৰেকৰ্ডিং হৈ আছে, চি চি মানুহে কি বুলি ক'ব দেখিলে, জনী জনীটো গাই দিয়া, জনী জনী ডগি নি তুমি, ডগিহে খাই মানুহ, তুমি ডগি নি, আয়া চি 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 হাগু আছে হাতত, চি আছিলে চি চি লেটাৰ খালে, চি চি এয়া চোন খং দেখুৱাই দিয়া, খং দেখুৱাই দিয়া, মনে মনে থাক, আমাৰ গৰুৱে কান্দিছে, নটংকি ড্ৰামে বাজ, আমাৰ এইটো ড্ৰামে বাজলৈ পঠিয়াব নেকি, আইঅ ড্ৰামে বাজ, নাক বজাই বজাই কাহুই দিয়াচোন, একদম নাক বজাই বজাই কৈ দিয়ন, টোপনি আমাৰ গৌৰৱ টোপনি, টোপনি দি দিয়ন, টোপনি দি দিয়ে, হেই টোপনি দি দিয়া, টোপনি দি দিয়া, গৌৰৱ টোপনি, হেই বেয়া কাম চাওক।